Yes, live. Namaskar, Hokolule, Atta Bazil, Aru Atta Bazile, Zwa the Dunupa Hokoluke, Encounter Homoi, Kisu Gitere, Kisu Kotare, Egraki, Anagraki Hilpi Hote, Bositaki, Hokoluke Monozon Divule, Sesta Kurisu, Hokule Palpaisis again, Hokule Jonaise, and as you Zwa the Dinore, Murugot Muregraki Hogni, I mean Hokule the Kitoxeni Pau. অসমক খুব সৰু অৱস্থাতে তেখেতে ন্যাশনেল টিভিত প্ৰতিনিধিত্ব কৰিছে আন কোনো নহয় তেখেত মানসী চহৰীয়া ভগ্নী আৰু মই গেষ্ট ৰিকেশ্যন কৰি দিছোঁ তেখেতে পঠিয়ালে আপোনাকে মানসীৰ সৈতে কথা পাতিব পাৰিব মানসীক গীত শুনিব পাৰিব বাকী কওক কি খবৰ সকলোৱে ভেকচিন লৈছেনে কোনে কোনে ভেকচিন লৈছে এবাৰ জনাব দেই মই সকলোৰে সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আজি কমেন্টটো পঢ়িম সকলোৰে কালি অভিযোগ আছিলে যে কমেণ্ট নপঢ়ো মই কিন্তু আজি পঢ়িম ইমান ধুনীয়া গান গাই থাকে ভণ্টিসকলে মানে কিছুমান সময়ত থাকি যায় কমেণ্ট পঢ়াটো ডোন মাইণ্ড ফু দেট চ' গেষ্ট ৰিকুৱেষ্ট আহিলেই মই মানসিক মোৰ আধাটো কৰা ষ্ট্ৰেইন মুকলি কৰি দিম কি খবৰ দাদা মোৰ খবৰ ভাল মুকিব আহমেদ তৰালি জ্যোতি খালৈ নেকি হাই ব্ৰু কি খবৰ মোৰ খবৰ ভাল খবৰ সুধিলে যোনে যোনে খবৰ সুধিছে সকলোকে কৈছোঁ খবৰ ভাল ইতিমধ্যে এতিয়ালৈকে ভালে চলি আছোঁ ভৱিষ্যত দিনত নাজানো কি হয় যিসকলে লাভ ইউ দিছে আই লাভ ইউ টু আপোনালোকৰ মৰ্মৰ বাবে যিখিনি স্থান পাইছোঁহি আৰু গেষ্ট ৰিকুৱেষ্ট এটা ফিল্টাৰ লগাই লৈছোঁ আচলতে মেকআপ টেকআপ কৰিবলৈতো কোনো নাই সেইটো কাৰণে কি হৈছে যাতে ফিল্টাৰতে বগা দেখি সেইকাৰণে ফিল্টাৰ এটা লগাই লৈছোঁ হাই হেল্ল' মানসী যদি চাই আছা আহিব লাগে তুমি মানসী ইজ অহা নাই মই ইয়াত কৰিছিলোঁ মানসী মানসী আৰু এবাৰ পঠিয়াই দিয়া মন্টু দাস মিউজিকেল কি খবৰ ভৃগুদা মোৰ খবৰ ভাল মন্টু তোমাৰ কি খবৰ নতুন কি কি কাম কৰিছা এবাৰ জনাবা মই ইয়াত কৰিছোঁ মানসী অলপ ৰবা connecting hey yeah manoki o khuni sa bhalge can you hear me manoji kudiso okay okay pa latency aise ne ki baba latency ke aise ne ki mamat tu ভালকে শুনিব পৰা নাই মানে তোমাৰ এটা কাম কৰিবা ইউটিউবৰ কাটি আকৌ এবাৰ দিবা নেকি চোৱাচোন এণ্ড যদি পাৰা হটস্পট এটা লৈ লোৱা তেতিয়া বেছি ভাল হ'ব ত' মানসীৰ অকণমান নেটৱৰ্ক অসুবিধাৰ কাৰণে তেখেত কাট খাই গৈছে আমাৰ এই ছেশ্যনটোৰ পৰা আকৌ আহিব অটোৱালা গান গোৱা গাম গাম দেই পিছত গাম গান কুমকুম আছে যে মইতো কৰোণা পজিটিভ আছোঁ আপুনি দিলা ভালকৈ থাকক অঁ আপুনি আপোনালোক ভালকৈ থাকক মানে অ'কে থেংক ইউ গেট ৱেল চুন দেই সোনকালে ভাল হোৱা কৰোণাৰ পৰা
এতিয়া শুনিছা? হয় অ'কে, আমি কথা পাতি যাব পাৰিম এতিয়া। তো মানসী আও, কি হলে? অলপ মানে ফৰকৰ অসুবিধা, একো নাই, আমাৰ টেকনিক্যাল ডিষ্টাৰ্বেঞ্চ থাকিলেও আমাৰ কনভাৰ্সেশ্যন চলি গৈ থাকিব। আপোনাৰ চব গানেই ভাল লাগে, কিউট ভইচ, থেংক ইউ। মুনমুন চৌধুৰী, আপোনাৰ নামতো এটা গান কৰা গৈছে চাব, মুনমুন বুলি গান। হাই বিজন বড়োচা ডিমাচা দাদা, খবৰ কেনেকুৱা? খবৰ ভাল। কি খবৰ চাইছো, মানসী আছে নেকি লাইনত? মানসী আছে, মান দা নেটৱৰ্ক ভাই, আমাক লাইভত আহিলে মানসী লাইভ নেটৱৰ্কে দিগদাৰ দিয়ে ন? একদম প্ৰত্যেকবাৰে আপোনাৰ লগতে দিয়ে। একো নাই একো নাই, আমাৰ অকমান ৰাহি যোৱা কিবা এটা চাব লাগিব ৰবা, যে লাইভত আহিলে কিয় কিবা আঙুঠি চাঙুঠি দিলে পিন্ধি ল'ব লাগিব। মই এনেই হয় আঙুঠি পিন্ধি ভাল পাওঁ। দিয়া, এতিয়া মানসিকটো চবেই চিনি পায়, ভইচ ইণ্ডিয়া কিডছ কোনটো ইয়াৰত আছিলা? 2016 17 নে 17 18? 17 18 অ'কে, মানসী চহৰীয়া আমাৰ সকলোৰে খুব মৰমৰ ভগ্নী, আৰু মানসীয়ে 2017 18 ভইচ কিডছত ভইচ কিডছৰ উইনাৰ আছিল, আমি সকলোৱে এই বিষয়ে জানো। গতিকে খুব কম বয়সতে খুব ডাঙৰ এটা এচিভমেণ্ট লাভ কৰিছে তেখেতে, সেইবাবে পুনৰবাৰ আজি এই ফেচবুক লাইভৰ জৰিয়তে মানসীক দেৰিকে হলেও অভিনন্দনটো আপুনি দিছোঁ, পুনৰবাৰ কংগ্ৰেচুলেশ্যন মানসী। থেংক ইউ, একমাত্ৰ আপোনালোকৰ আশীৰ্বাদত, সকলোৰে অসমবাসীৰ আশীৰ্বাদত মই যিমানখিনি পাইছোঁ, কিন্তু এইখিনিতো মোৰ কাৰণে জাষ্ট মোৰ জাৰ্ণিটো ষ্টাৰ্ট হৈছেহে। আৰু হয় হয়, নেটৱৰ্ক নেটৱৰ্ক জাৰ্ণিও ষ্টাৰ্ট হৈছিল, আমাৰ লাইভো ষ্টাৰ্ট হৈছেহে, গতিকে নাই একো নাই, হৈ থাকিব, এইবোৰ অসুবিধা নাই, হয় নাই? আকৌ আহা মানুহজী, মানে যা মানে যা, ৰিকুৱেষ্ট পঠিয়াই দিয়া মানুহ, এবাৰ আহিলে যাবলৈ কিন্তু তোমাক ধৰি ৰাখিম মই। অ'কে অ'কে, মানে দিয়া, এতিয়া এবাৰ গৰমে গৰমে নেটৱৰ্কটো যিহেতু খেলি মেলি কৰি আছে, গৰমে গৰমে এটা গান শুনো মানসী। কি গান কৰিছা ৰিচেণ্টলি? গানটো মই কৰিছো কেইটামান, কিন্তু পেণ্ডেমিক চিটুৱেশ্যনৰ কাৰণে বহুত কেইটা গান মই এৰিবও নোৱাৰিলো, শ্বুটিঙো কৰিবলৈ নোৱাৰিলো, তাৰপিছত তেনেকে থাকি গ'ল মোৰ। যিহেতু সুৰাজবংশী গানো কৰিছো মই, নিজৰটো নাছিলে তেনেকে, মই ডুৱেট কৰিছিলো আগতে, তাৰপিছত মই গৌৰীপুৰত তেনেকে মিউজিকটো কৰাই থাকিলে, বাট ডাবিং কৰিবই নাপালো, আকৌ বন্ধ হৈ গ'ল। তো এইবাৰ প্ৰথমতে যিহেতু আপুনি গান গাব, খুব ধুনীয়া এটি গীত গাবলৈ শুনাবলৈ বিচাৰিছো, জাষ্ট মই একোখন ইউজ কৰিব পাৰোনে? একদম একদম, ৱাই নট, তুমি যি ইউজ কৰা, ট্ৰেক ইউজ কৰিলে মোৰ অসুবিধা নাই, ইমান নাজানো, হয় অ'কে, তথাপি আই উইল ট্ৰাই। একদম একদম, বিচাৰিছো সহাৰি,
क्या बात। ইমান ধুনীয়া ষ্টাইল নিজৰ, আৰু মানসীৰ এটা নিজৰ ইউনিক টোন আছে, টোনেল কোৱালিটিটো মই মানসী বিৰাট ভাল পাওঁ। তেখেতৰ ভইচটোত বোল্ডনেছটো আছে, মিঠাছটো আছে, মেলডিও আছে, এণ্ড ডাইনামিক্সবিলাক ইমান ধুনীয়াকৈ পাৰফেক্টলি ইউজ কৰা গানবোৰত খুব বেছি ভাল লাগে সেইটো। ত' মানসী, ৰিচেণ্টলি আমি কেইটামান গানৰ লিংক পাইছিলোঁ, এণ্ড তোমাৰ যেতিয়া গান ৰিলিজ হয় ইটছ মাই প্ৰিভিলেজ দেট প্ৰত্যেকটো গানৰ লিংকে মই পাওঁ, চাওঁ এণ্ড মই জনাওঁ যে কেনেকুৱা হৈছে। গতিকে এটা এটা মেচআপ আমি পাইছিলোঁ বহুত দিনৰ আগত, মানে 4-5 মাহমান হ'ল নেকি, মেচআপৰ লিংক এটা হিন্দী গান। মই আগৰ তুম সাথো কৰিছিলোঁ, সেইটোৰ লগত মাহী মাহী গানটো কৰিছিলে নেকি ন? মাহীটো মই আগতে কৰিছিলে, এটা আপোনাৰ আগতেও শুনাইছো মই। গতিকে সেই দুটাই কোনোবা এটা হৈ যাওক নেকি, ভাল লাগিব কোনোবা এটা আৰু যোনটো ভাল ভাল লাগে তোমাৰ। ওহো, আকৌ গুচি গ'ল নেটৱৰ্ক, কৈ বাদ নেই, আকৌ ল'ম, একো নাই, টেকনিকেল যদি অসুবিধা নাথাকে তেতিয়াহ'লে কিহৰ ফেচবুক লাইভ হয় নাই, কেনে মানুহ কি বিশ্বাস নেহেৰুৱা বা কিপ চেণ্ডিং। অ'কে, একো নাই একো নাই, অকণমান অকণ নেটৱৰ্ক অসুবিধা থাকেই, টেকনিকেল আমাৰ হাতত যিটো বস্তু নাথাকে সেইটোৰ ওপৰত আমি খং কৰি লাভ নাই। অ'কে, একো নাই, হ'ব দিয়া, এতিয়া এটা হেৰিকে গাই দিয়া, যোনটো ভাল পোৱা তুমি, মই দুটা ভাল দুটাও ভাল পাইছো তোমাৰ গান। पल भर ठहर जाओ, दिन के संभल जाओ, कैसे तुम्हें रोका करूं, मेरी तरफ आता हर गम चितर जाए, आंखों में तुमको भरूं, बोले बात तुमसे करूं, अगर तुम साथ हो अगर तुम साथ हो, क्या बात, नहर नदिया से तेरे दुनिया में, मेरी दुनिया है तेरी चाहतों में, मैं चली जाती हूँ तेरी आँखों
क्या बात है। आजिकालि आमार आमार पिछर जेनेरेशन पे इमान धुनिया के हिंदी गीत बिलाक गाय जुआ पुरुषी ज्योति काली प्रतीक्षा आजि तुमि तीनी गुरा की खूब कम बयसते नेशनल प्लेटफॉर्म गई बहुखिनि आमि टीवी स्क्रीनते देखि पुआ मानुखिनि हते काम करिसा तेखेतसकल आगत परफॉर्म करिसा तेखेतसकल हते कथा बतरा लिप्त होइसा ओतिके काक काक लोक पैसा मानसि आजि लगे खूब धुनिया लगिले तुमार गानतु काक काक लोक पैसा आजि लगे थैंक यू তাতে তো ঢের মহান মহান কলাকার বিলাক আহিছিলে লগ পাইছিল আর লাইক মানে বহুত বেশি লাকি ফিল করিছো নিজকে তেতিয়া আর বহুত আগর পুরনি মিউজিশিয়ানস পুরেও আমার লগত পারফর্ম করিছিলে তো সঁচাকে বহুত বেশি ভাল লাগিছিল আর কবলে গলে তো ঢের মানুহ লগ পাইছো আর এটা মুহূর্ত কোৱাচোন যিটো মুহূর্ত তুমি ভয়েস কিডসত যেতিয়া আছিলা যিটো মুহূর্ত তোমার সদায় মনত থাকিব এই মুহূর্তটো মানে খুব ভাল লাগিছিল তোমাক সবে প্রেজ করেছিলে তো কেনকা কি আছিল মোমেন্ট এটা মোমেন্ট আমাক জানবা গ্র্যান্ড ফাইনাল অবভিয়াসলি কারণ ওকে গ্র্যান্ড ফাইনাল সবে একদম নার্ভাস ফিল কৰি থাকে কোন জিতিব কোন অবভিয়াসলি হেতু ট্রফিটোৰ কাৰণে সবে ইমান দিন লাগি আছে হাত মা ধৰি ইমান সাধনা কৰিছে হেতু পাবৰ কাৰণে তো তো তেতিয়া হেখিনি টাইম বহুত বেছি ভয় লাগি আছিল আমাৰ কোনে পাব কি হ'ব জাস্ট ভগৱানক যেটো মোৰ নাম কৈছিলে যে উইনাৰ হয় মানসী সাহাৰিয়া তো সেই মোমেন্টটো মোর নেক্সট টাইম আকৌ কেতিয়াও মই নাজানো পাম না পাম কিন্তু মই জানো যে লাইক মোৰ কাৰণে সপোন আছিল মানে মই কেতিয়াও ভবাই নাছিলো যে তেনেকুৱা মোৰ লগতো হ'ব আৰু সেইটো সময়ত ধৰি লোৱা আমাৰ চিন্তা চৰ্চা কিনি মানে ওচৰলৈ ওপৰলৈ কেতিয়াও নাযায় যে জিকি আহিম আমি যাওঁ যে কিবা এটা শিকি আহিম হয় নে নহয় অবভিয়াছলি শিকিবলৈ গৈছিলো অঁ সেইটোৱে কথা আৰু শিকিবলৈ যাওঁতে যেতিয়া জিকি অহা যায় তাতকৈ বেছি ফূৰ্তিটো আৰু চাগে যিজনে পাইছে তেখেততকৈ ভালকৈ আৰু কোনো চাগে অনুভৱ কৰিব নোৱাৰিব ৰাইট আচ্ছা কুচ ৰাজবংশীৰ এটা গীত তুমি কৰিছিলা সো যিটো গীত ৰিলিজ হোৱা নাই গাব পৰা যাব নেকি মানে এক্সক্লুচিভলি আমাৰ এই লাইভ সেশনটো গোৱা না আৰু তোমাৰ মাইকটো ক'ত আছে মানুহে মই ইয়াৰফোন লগোৱা নাই অকে ইয়াৰফোন লগোৱা নাই মানে মই ইয়াৰফোন লগাই কিনে অলপ টান পাওঁ ওকে এয়ারফোন তুমি লগাবো না লাগে বেটার ও আচ্ছা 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 নহলে আকো মাইক তো তুমি নুকুনিবা কনভারসেশন স্ক্রিন হবে ওকে একো না মানে ভয়েস টু কেটে বা কোমান কোন কমি কমি যায় মই তো বড় ঠিকই শুনি আছো মই এয়ারফোন লগাই আছো গান নে দিয়া একো না কলশিনী আয়ুরি সখী ঝোলানি ভর যান কলসিনী আয়ু রে সখি চলানি বাড়ি যা উড়াং বাই রং করে মন মোর উড়াং বাই রং করে মন মোর রুবারে না পা কলসিনী আয়ু রে সখি চলানি বাড়ি যা
क्या बात है। कहीं जादू कोरिया कलाया जी, कहीं जादू कोरिया कलाया जी, जंजाल खाटाए से। कहीं जादू कोरिया कलाया जी, कहीं जादू कोरिया कलाया जी, जंजाल खाटाए से। আচ্ছা, এই লেংগুৱেজটো মই বহুতখিনি বুজি পাইছোঁ, বহুতখিনি বুজি পোৱা নাই। তো আমাৰ যোনটো বঙাইগাঁও ফালৰ কোচ ৰাজবংশীয় ভাষা আৰু তোমালোকৰ ফালৰ দৰঙৰ যোনটো কোচ ৰাজবংশীয়, ডিফাৰেন্স আছে নেকি, চেঞ্জেছ আছে নেকি কিবা ভাষাটো? একচুৱেলি আমাৰ দৰঙতো ৰাজবংশীসকলে আমাৰ ভাষাটো নকয়, অসমীয়াকে কয়। সেইটোৰ কাৰণে মই ভালকে ইমান নাজানো। তো আমাৰ গৌৰীপুৰৰ চাইডত আৰু বঙাইগাঁও চাইডত যায় মানে জাগাডোখৰ লৈ লৈ মানে অলপ মানে বেলেগ বেলেগ হয় আৰু কথা কোৱাৰ। সেইটো তোমালোকৰ ফালৰ যিখিনি কোচ ৰাজবংশী জনজাতীয় মানুহবোৰ আছে, তেখেতসকলে মানে অসমীয়াতে কথা বতৰা পাতে, অসমীয়াতে কয়। দে আৰ ভেৰি সুইট, মই খুব ভাল পাওঁ তেখেতসকলৰ কথন শৈলী, কথোপকথন যেতিয়া কৰিবলগীয়া হয়, ভাত খাল, তকত গ'ল, এনেকুৱা ধৰণৰ মানে বস্তুবিলাক, মানে আকাৰ ইকাৰটো অকণমান কম হয়, ইমান ভাল লাগে শুনি। মই যেতিয়া গোৱালপাৰাত, মোৰ বন্ধু, মোৰ ওৱান অফ মাই ফেভাৰিট প্লেচ বঙাইগাঁও আৰু গোৱালপাৰা, বাকী কেইখন যে বেয়া পাওঁ সেইটো মানে কৰা নাই, মোৰ ভাল লগা ঠাই আৰু গোৱালপাৰা বঙাইগাঁওখন খুব ভাল পাওঁ। তো তাৰ মানুহবোৰে যেতিয়া, আৰে আৰে মই সেইকাৰণে ক'ব পাৰিছো, মানে অকমান জেগে কিবা এটা ডিফাৰেঞ্চিয়েট আছে, বিকজ বঙাইগাঁও ফালৰ যিটো ৰাজবংশী ভাষা সেইটো মই অলমষ্ট মানে ক'বও পাৰো, অলমষ্ট আৰু মানে ক'বলৈ চেষ্টা কৰিম, আৰু যদি কোনোবাই কৈ থাকে মোৰ আগত, আই কেন আণ্ডাৰষ্টেণ্ড, মই বুজি পাওঁ। তো এই তুমি যোনটো গান গাই আছো, সেইটো গানৰ কাৰণে চাগে মই বুজি পাবলৈ অকণ অসুবিধা হৈছে, যিহেতু মই কোচ ৰাজবংশী জনজাতীয় নহয়। যিকি নহওক, শুভেচ্ছা থাকিল, মই ভাবো দেট এই যিটো গান এতিয়ালৈকে ৰিলিজ হোৱা নাই, সেই গানটো অতি সোনকালে ৰিলিজ হ'ব, পেণ্ডেমিকৰ সময়টো পাৰ হওক আমাৰ, এণ্ড আমাৰ মাজলৈ এটা খুব ভাল ভাল দিন, ৰঙীন সপোন দেখা দিনবোৰ ঘূৰি আহক, এণ্ড পুনৰবাৰ মানুহে যিকেইটা গান কৰি থৈছে সেইকেইটা গান খুব ধুনীয়াকে সুপহিট হৈ যাওক ৰাইজৰ মাজত, ন, তাকে কামনা কৰো। বাকী কোৱা, এবাৰ তুমি ক্লাছ কিমান হ? ক্লাছ 10th। ক্লাছ 10th মানে পাইছা? ওকে, মই কালি ৰাতি ফোন কৰি ভাবিছিলো চাগে তুমি মেট্ৰিকৰ কাৰণে পঢ়ি আছা, হ'ব না, কৈছো চাগে তোমাক। ইন ফিউচাৰ মানুহে কি কৰিব বুলি ভাবিছে? মোৰ এইম চেঞ্জ হৈ থাকে দাদা, নাই এইটো বয়সত হয় বাৰু। গমনতলভাৱে পঢ়া শুনাটো ভালকে ৰাখিব লাগিব, অহা বছৰলৈ মেট্ৰিক, মেট্ৰিক হোৱাটো বিচাৰে নে নোহোৱাটো বিচাৰা? অবভিয়াছলি মই নোহোৱাটো বিচাৰো, একো নাই, পঢ়িব লাগিব। আৰু সমান যিধৰণে যিধৰণে মিউজিকত ইমান কম বয়সত এচিভ কৰিছা এটা ডাঙৰ বস্তু, আই থিংক মেট্ৰিকতো এটা খুব ভাল ৰিজাল্ট হ'ব, ৰিমাৰ্কেবল ৰিজাল্ট হ'ব, নাহিলেও চোৱা কিমান ভাল ৰিজাল্ট কৰিছে, গতিকে মানুহে পিপল এক্সপেক্ট, মানুহে এক্সপেক্ট কৰে তোমালোকৰ পৰা, গতিকে পঢ়া গানটো চলিয়ে থাকিব, তোমালোকৰ আৰম্ভণি হৈছে গতিকে মানে গান চলিয়ে থাকিব, কিন্তু সমান্তৰালভাৱে পঢ়া শুনাটো একদম, মানে এটাই বস্তু তোমাৰ লাইফৰ কেতিয়াও তোমাৰ পিছা নেৰে, সেইটো হৈছে তোমাৰ টেলেণ্ট আছে সেইটো লগত, এণ্ড পঢ়া শুনাটো যদি তোমাৰ লগত থাকে, তুমি জীৱনটোত কোনো কোনো ক্ষণতেই তুমি ভয় খাবলগীয়া নহয় যেতিয়ালৈকে তোমাৰ হাতত এডুকেশ্যনটো থাকে, গতিকে যিমান পৰা পঢ়ি লোৱা, বয়স আছে, হয় নাই? এতিয়া আৰু এটা গান শুনিম, ভাল, তুমি ভাল পোৱা আৰু এটা গান, মাহী বেটো শুনিম নেকি?
মাহী দি পাৰা বহুত যাব? দিন হ'ল গোৱা মানে অঁ তেতিয়াহ'লে তুমি তুমি যোনটো ৰেডি কৰি থৈছা সেইটো গান গালে হ'ব দিয়া, যোনটো তুমি ভাল পোৱা। মোৰ নো দিবান এসএমএস হিন্দী যা, এসএমএস হ'লেও হ'ব। আমি এনেকুৱা সিচুৱেশ্যনতে আমি বহুত মহান মহান ব্যক্তিকে আমাৰ মাজৰ পৰা হেৰাইছো, তো তেওঁলোকক শ্ৰদ্ধা জনাই খুব ধুনীয়াটি মই জয়ন্ত হাজৰিকা দেৱৰ গীত গাবলৈ লৈছো। ওকে ঠিক আছে। ক্যা বাত হে, ক্যা বাত হে, ইমান এয়া আসলে আমার নবপ্রজন্ম উঠি অহা উদীয়মানর উদীয়মান শিল্পী হব। তেখেতসকলে প্রত্যেক ধরনের গীতর প্রতি আকর্ষিত, এইটো আসলে আমার কারণে খুব একটা শুভ লক্ষণ, এইটো তোমার বাবে। গতিকে মই ভাবো যে প্রত্যেকটা গীতর চর্চা সমানেই করে যাবা অনাগত দিনত ন। মানসে মানসে কোনবোৰ গীতর জেনার কোনটো জেনারে তোমাক বহুত বেছি অ্যাট্রাকশন করে অ্যাট্রাক্ট করে? সকলোবোৰে ক'বলৈ গ'লে ভাল লাগে, মই সকলোৰে গাওঁ, চব জনতে গান মই গাইছো অলৰেডি, তো হলেও ভাল লাগে, সকলোবোৰে ভাল লাগে আৰু। আচ্ছা মানসে, যদি মানসেটো গান কেইবাটাও কৰিলা, তোমাৰ আটাইতকৈ সাকসেসফুল গান এতিয়া লাগে আফটাৰ দ্য জাৰ্ণি অফ ভইচ কিডছ, এই ভইচ কিডছ এপাৰ্ট ৰাখি যদি দিওঁ, অসমলৈ আহি অসমৰ ৰাইজে তোমাক কোনটো গীতত আটাইতকৈ বেছি মৰম দিছে বুলি ভাবা? মই ছেকেণ্ড টাইম কৰিছিলোঁ জয় আই অসম বুলি, অঁ তুমি যে আৰ্মি হৈছিলা, সেই গীতটিত চাইছো বহুতখিনি মৰম দিছিলে আৰু সকলোৱে ভাল পায় গীতটি, য'ত গ'লেও গাবলৈ কয় মোক, তো আৰু তাৰপিছত বহুত ৱেইট কৰিছোঁ, কিন্তু সেই গীতটি মোৰ ভাল লাগে কাৰণ মোৰ লাইফৰ ছেকেণ্ড গান আছিলে সেইটো, আৰু মোক মণি দাই গিফ্ট কৰিছিলে গীতটি, তো অ'কে সেই গীতটি অকণমান গুণগুণাই দিব বিচাৰিছোঁ। একদম একদম একদম, মই ক'বলৈ ওলাইছিলোঁ গাবলে, তুমি গাই যা। কেমন স্কেল টো চাই লৈছো, বুকু ভরি ভাল পাও মই মোর দেখকে, হিয়া জোড়াই গান গাও মই মোর মাটিতে, বুকু ভরি ভাল পাও মই মোর দেখকে, হিয়া জোড়াই গান গাও মই মোর মাটিতে, আকাশে বতাহে পাহাড়ে ভয়ামে বিচারি ফুরো মই হুরকে, বুকু ভরি ভাল পাও মই মোর দেখকে, হিয়া জোড়াই গান গাও মই মোর মাটিতে, বন্ধে মাতরম জয় আয় হো
অন্তৰাটো ইমান ভাল গানটো আধা গালি কেনেকে অন্তৰাটো গাব লাগিব। ঠিক আছে, মই বহুত দিন হল মানে গোৱাই নাই। ওকে ভাৰতৰ নুমলি অসমৰ চিঞৰী মানুহীবোৰে নাম, কথাৰে সুৰেৰে হিয়াৰ মৰমেৰে জনালো সপাকে সনাম, মৰমৰ দোলেৰে বান্ধিলো সবাকে চাচিলো চাব জনালো সবাকে প্ৰণাম, কৰতি হো সব কো সদাম, কৰতি হো সব কো সদাম, বন্দে মাতৰম জো আয়ো হোম। বঢ়িয়া, অকণমান সঁচাকে লিৰিক্স ভুল হৈছে। একো নাই একো নাই, এইবিলাক হয়, আৰে আমাৰ মানুহ মাত্ৰেই ভুল হয়, গতিকে লিৰিক্স ভুল হোৱাটো সাধাৰণ কথা। চ' মই ভাবো যে এই যিটো চেঞ্জিং এটাৰ পিছত এটা ধৰণৰ ট্ৰেণ্ডৰ লগত তুমি মিলিবলৈ প্ৰয়াস কৰি গানবোৰ কৰি গৈ আছা, এইটো খুব এটা শুভ লক্ষণ। তোমালে তোমাৰ প্ৰতি থকা দৰ্শকৰ যি যি কি বুলি কয় এইটো এক্সপেক্টেশ্যনছ, তোমাৰ প্ৰতি যিখিনি এক্সপেক্টেশ্যনছ আছে, চাগে সেই এক্সপেক্টেশ্যনছখিনি এটা বেলেগ লেভেলত লৈ যাবলৈ তোমাৰ এনেকুৱা ধৰণৰ গীতবোৰে চাগে তেখেতসকলক সহায় কৰিব। আৰু মই ভাবো দেট যিখিনি ৰিয়েলিটি শ্ব'ত আমাৰ মোৰ চকুৰ আগত যিখিনি কণ্টেষ্টেণ্ট ৰিয়েলিটি শ্ব'ত গৈছে আমি সকলোকে চাগে লগ পাইছোঁ, নামিকাই হওক, দেৱী সাহাই হওক, সকলোকে লগ পাইছোঁ, একেখন মঞ্চতো আমি অনুষ্ঠানো কৰিছোঁ কেইবাখন জেগাত। চ' সেই তেখেতসকলক দেখিছোঁ, তেখেতসকলে ষ্টিল দে আৰ ৱৰ্কিং, এণ্ড মই বিচাৰোঁ দেট তোমালোকো এটা ভাল এটা টাইটেল পাই আহিছা, ভইচ কিডছ উইনাৰ। বাপৰে বাপ, এই মইতোতো জীৱনত চাগে গৈয়ে নাপাম ইমান দূৰ। চ' সেই জেগাত গৈ পেলাই ইমান ডাঙৰ ডাঙৰ মানুহৰ আগত গৈ থাকি তোমালোকে গাই জিকি আহিছা, এটা ৱৰ্ড পাই আহিছা, সেইটো বহুত ডাঙৰ কথা আছিলে। গতিকে মই ভাবো যি চৰ্চা যি সাধনা সেয়া যাতে কণ্টিনিউ হৈ থাকে, হ'বনে? আৰু এই যে ৰিয়েলিটি শ্ব'ত আছিলা সেইখিনি সময়ত চবতকে বেষ্ট পাৰফৰ্মেঞ্চ তোমাৰ এপাৰ্ট ফ্ৰম দ্য গ্ৰেণ্ড ফিনালি, ঠিক আছে, যিটো পাৰফৰ্মৰ কাৰণে তোমাক সকলোৱে প্ৰেইজ কৰিছিলে, আমিও চাইছিলোঁ, মোৰ মনত আছে, কিন্তু মই তোমাকে সুধিছোঁ যে এনেকুৱা কোনটো গীত তোমাৰ মনত আছে বা দৰ্শক ৰাইজক দেখুৱাবলৈ বা ক'বলৈ বিচাৰিবা? মই গ্ৰেণ্ড ফাইনেলত যিহেতু মেখেলা চাদৰ পিন্ধি কেনে গাইছিলোঁ বিচুৱা, অ'কে অ'কে বিচুৱা, সেই গীতটি এখন গুণগুণাই দিবলৈ বিচাৰিছোঁ। দিয়া দিয়া গোরি তেরা গাও বড়া প্যারা, মে তো গয়া মারা আকে ইহাঁ রে, আকে ইহাঁ রে, ও সুপর রূপ তেরা সাদা, চন্দ্রমা জো আদা আকে জওয়ারে, গোরি তেরা গাও বড়া প্যারা প্যারা, মে তো গয়া মারা আকে ইহাঁ রে, আকে ইহাঁ রে। গৰি গৰে মনা, ঐ নাহো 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 না গৰি গৰে মনা, অ বিচুৱা রে পিপল সয়া বেঠি পল ভর ও ভর কে গগরিয়া হো, হাই রে হাই রে, ও দেয়ারি তেয়ারি চর গে ও পাপি বিচুয়া, ও দেয়ারি তেয়ারি চর গে ও পাপি বিচুয়া, ও হে হর মর গই কই উতারো বিচুয়া, ও হে হর মর গই কই উতারো বিচুয়া, ও কে তোরে পাপি বিচুয়া বিচুয়া বিচুয়া, কে তোরে পাপি বিচুয়া, ও দেয়ারি তেয়ারি চর গে ও পাপি বিচুয়া, ও বিচুয়া হাই রে। থ্যাংক ইউ। বাহ, ওয়েলকাম ওয়েলকাম, বেয়া ধুনিয়া লাগিছে, মই একদম সেই
মোমেন্টটো মনত পৰি গৈছে, মেখেলা চাদৰ পিন্ধি তোমাৰ লগত কোনোবা এক্টৰেও এড কৰিছিল নেকি সেই ডান্স লাইভ ষ্টেজত, ইফ আই এম ৰং ৰং আছেনে মনত? তাকে কোনোবা এজন কোনোবা এগৰাকী এক্সট্ৰেছ উঠি আহিছিল নেকি গানটো ভাল পায় ষ্টেজলৈ? এইটোতো মোৰ গ্ৰেণ্ড ফাইনেলত আছিলে। অঁ সেইটো গ্ৰেণ্ড ফাইনেলত আছিলে ন? অ'কে, তেতিয়া কিন্তু কোনোবা এজন তোমাৰ এনেকুৱা এটা পাৰফৰ্মেঞ্চ মই দেখিছোঁ দেট কোন তোমাৰ গান ভাল পায় কোনোবা এজন এক্টৰ ওপৰত আহি তোমাৰ লগত একেলগে গাইছে পাৰফৰ্ম কৰিছে। আকৃতি মেম, আকৃতি মেম আছিলে, অ'কে অ'কে, কোন তাকেতো মই এতিয়া মনত পৰা নাই দেট কোন সেইগৰাকী ব্যক্তি আছিল, কিন্তু কি ক'ম দেট সেইখিনি সময়ত যেতিয়া তোমাক চাই আছোঁ লাগিছে বাহ। অঁ সেইটো খুব ডাঙৰ কথা একচুৱেলি তোমাৰ কাৰণে। আৰু কোৱা না, আৰু তোমাৰ তোমালৈ আগবঢ়োৱা যিখিনি ভাল ভাল কমেণ্ট আছিলে এটা এনেকুৱা মোমেণ্ট শ্বেয়াৰ কৰা আমাৰ অডিয়েঞ্চ খিনিৰ লগত। আজি আৰু এটা কথা তোমাক জনাই থওঁ, আজি 3 দিনৰ ভিতৰত আজি আটাইতকৈ হায়েষ্ট অডিয়েঞ্চ হৈছে, অথনিকে মই চাই থাকিছো 921 অডিয়েঞ্চলৈকে আমি অডিয়েঞ্চ পাইছো, গতিকে খুব ভাল আমাৰ কাৰণে। বাপৰে, গতিকে কোৱা, অঁ হয় গতিকে কোৱা দেট হয়, মই কৈছো যে এনেকুৱা কি মোমেণ্ট ধৰি লোৱা তোমাক কোনোবাই খুব ধুনীয়াকে উৎসাহ দিছে হয়নে, এপ্ৰিচিয়েট কৰিছে, এনেকুৱা কোনটো মুহূৰ্ত তোমাৰ এতিয়া মনত আছে যে যিটো মুহূৰ্ত তুমি আমাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিবা? অকে, যেতিয়া বাদশাহ ছাৰৰ এটা এপিছড আহিছিলে, মেবি থাৰ্ড মান আছিলে চাগে সেইটো এপিছড, বাদশাহকো লগ পাইছা তুমি? মই হয় বাদশাহ ছাৰৰ লগত যেতিয়া মই পাৰফৰ্ম কৰিছো তেতিয়া পাৰফৰ্ম মই কৰিছা? শ্ৰী বাবা গীতটি গাইছিলো। হয় দেখিছা, কিমান লাকি তুমি, কিমান টেলেন্টেড। অ'কে, বাকী কোৱা, তাৰপিছত কেনে কোৱা? তাৰপিছত বাদশাহ ছাৰৰ লগত যেতিয়া মই পাৰফৰ্ম কৰিছো, পাৰফৰ্ম কৰা হৈ কেনে বাদশাহ ছাৰে মোৰ লগত পৰিলে, তাৰপিছত যেতিয়া কমেণ্ট দিয়াৰ টাইম আহে সেইখিনি টাইমত হিমেশ ৰেশমিয়া ছাৰে এইচএছ ছাৰে মোক মানে কৈছিলে যে আজিৰ পৰা মানসী নাম মানসী নহয়, আমি চবেই উৰি বাবা মাতিম। তো তেতিয়াৰ পৰা মানে মোক য'ত গ'লে উৰি বাবা বুলিয়েই মাতে, মানে উৰি বাবা গাইছিলো উষাধ্য মেমৰ গীত, আমি গম পাও হিমেশ রেশমিয়া স্যার আছিল, বাদশাহ আছিল, আর কোন কোন আছিল? বাদশাহ স্যার তো এনে আহিছিলে গেস্ট হিসেবে। গেস্ট গেস্ট আছে, আচ্ছা আচ্ছা, আর গেস্ট কাক কাক লগ পালা? জাজেস আমি গম পাও কোন কোন আছিল, হেৰি গেস্ট আর কাক কাক লগ পাইছা, অ্যাক্টর অ্যাক্ট্রেস কারবক পাইছা না? সলমান স্যার, ও মাই গড, কেলে কোৱা নাছিলে তুমি মানে কিবা হাতৰ কথা এনেকুৱা যেন লাগিছে, কোৱা আৰু সলমান খান, কেটৰিনা কেফ, নেহা মেমটো আহিছিলে, তাৰপিছত আৰু গুৰু ৰন্ধাবা, ইয়া গুৰু ৰন্ধাবা, গুৰু ৰন্ধাবা, তাৰপিছত আৰু এতিয়া মানে মনে নাহে, আকৃতি মেম, নেহা হুছেইন, নেহা হুছেইন, ধুনকি ধুনকি লাগে একজনে গাইছিলে। হয় গম পাওঁ, আরে বাহ, তুমি দেখো অলমোস্ট গোটেই পলটনটোকে লগ পাই আহিছা, চোৱা তুমি নিজে ইমাজিন কৰিব পাৰানে? তুমি আমাৰ অসমৰ মানুহে চাগে এইখিনি বস্তু হয়তো কোনোবাই পাহৰিছে, কোনোবাই মনত ৰাখিছে যে কথাটো যে এই বয়সতে তেখেতে ইমান বেছি এচিভ কৰিছে, সলমান খান, কেটৰিনা কেফ, যিসকল ব্যক্তিক আমি লগ পাবলৈ এটা সপোন পুহি ৰাখো, তেখেতে গৈ পাৰফৰ্ম কৰি আছে, তেখেতক সলমান খান আহোঁতে কোনটো গান গাইছিলা? সপোনতো ভবা নাছিলো, মানুহে সপোনত ভাবে যে লগ পাম বুলি, মইতো সেইটো ভবা নাছিলো। তুমি কোনটো গান গাইছিলা সলমান খান আহোঁতে? মইতো তেতিয়া হেৰি মেবি মনত অহা নাই, ৰ'ব, প্ৰেম ৰতন ধন পায়ো গাইছিলো, মেবি পলক মেমৰ লগত পাৰফৰ্ম কৰোঁতে। আচ্ছা, পালক মুচলাৰ লগত তুমি একেলগে পাৰফৰ্মো কৰিছা? হয়, পালক মুচল মোৰ একদম বহুত বেছি ফেভৰেট ছিংগাৰ, ফেভৰেট হয় মোৰ, বাপৰে বাপ, মই শ্ৰেয়া ঘোষালৰ পিছতেই যদি শ্ৰেয়া ঘোষালৰ পিছতেই যদি কাৰোবাক মই স্থান দিওঁ, সেয়া হৈছে পালক মুচল। তেতিয়াহ'লে উৰি বাবা যদি নামটো আহিছে, উৰি কোৱা কোৱা তোমাৰ খিনি কৈ লোৱা। আৰু তুমি চান্তে লে চলো বুলি এটা কিবা তেও এপিসোড কৰি আছে ইউটিউবত, মানে বেলেগ বাচ্চাবোৰ লৈ লৈ কেনে যোনে নেকি গান গাব বিচাৰে, কিন্তু সিহঁতৰ প্ৰতিভাবোৰ বিকাশ কৰিবলৈ পোৱা নাই, তো প্লেটফৰ্ম পোৱা নাই, সেইটোৰ বাবে পলক নামে এটা মানে খুব ধুনীয়া পদক্ষেপ হাতত লৈছিলে যে চান্তে লে চলো বুলি, তাৰপিছত সেইটো মোক পলক নামে মেছেজ কৰিলে যে মানচি তুমিও এটা কৰি দিবাচোন মোক, তোমালোকৰ ট্ৰেডিশ্যনেল ভাষাত মই ইয়াতে এৰিম বুলি। তাৰপিছত মই আমাৰ
ৰাজবংশী গিৰিতি মই পঠালো, তেওঁৰ ইউটিউব চেনেলত এতিয়াও আছে, তেওঁ খুব ধুনীয়াকে আপলোড কৰি ৰাখিছে মোৰ বিষয়ে, ইমান ধুনীয়াকে কৈছে, মানে মোক আচ্ছা বহুত বেছি মৰম কৰিছিলে তেওঁ, লাইক নিজৰ আচ্ছা ছোৱালীৰ দৰে। অহাৰ টাইমতো ঢেৰ কান্দিছো আমি, তেওঁলোকৰ মাও কান্দিছে, তেওঁ কান্দিছে, মোৰতো আৰু ৰাখিবই আচ্ছা খুজিছিলে পাৰিলে। নাই, সঁচাকে সঁচাকে তোমাক দেখিলেও তেনেকে যোনে যোনে তোমাক প্ৰেক্টিকেলি লগ লগ পাইছে সকলোৱে গম পায় যে মানসী খুব মৰম লগা, খুব অমায়িক, খুব হাম্বল, আৰু সেইটো কাৰণে ভাল লাগে দেট মানসী সদায় যিমান ডাঙৰ হৈ যাওক, মানসী কেৰিয়াৰৰ ক্ষেত্ৰতো হওক পাৰ্চনেলি হওক, সদায় যাতে মানসী মানসীজনী হৈ থাকে, মই তাকে কামনা কৰোঁ। আৰু সকলোকে মই জনাইছো যে সকলোৱে মোক আশীৰ্বাদ কৰিব, যাতে মই এতিয়াতো মোৰ জাৰ্ণিটো পুৰা ষ্টাৰ্ট হৈছেহে, মই মানে ষ্টাৰ্ট কৰিছো আৰু, মোৰ মঞ্চিল পাবলৈ বহুত দূৰ আছে, মই বাৰ বাৰ কৈ আছো। চ' মোক সকলোৱে আশীৰ্বাদ কৰিব যাতে মই আৰু বেছি আগুৱাই যাব পাৰো, আকৌ অসমখনক মই আৰু প্ৰাউড ফিল কৰাব পাৰো, সেইখিনি সকলোৱে আশীৰ্বাদ আশীৰ্বাদ আছেই কৰিব। কাৰণে আজি 3 দিনৰ মূৰত 932 জন মানুহ ৰাইট নাও আমাৰ লগত সংলগ্ন হৈ আছে। ইটছ এ ভেৰি গুড চাইন ফৰ আছ দেট তোমাক সকলোৱে ভাল পায়, তোমাৰ গীত শুনিবলৈ আহিছে। ঠিক আছে, ত' 1000 হ'লে আৰু ভাল লাগিব। 1K কৰিলে যদি 1K যদি তুমি পাই যাওঁ ন, সৰুৰ পৰাই ডাঙৰ হয় মানুহ সদায়, ত' 1K আমি এক্সপেক্ট কৰোঁ। 1K যদি উৰি বাবা গানটো এবাৰ শুনিলে চাগে 1K হৈ যাব দিয়াচোন দিয়া। ঠিক আছে, প্যার কিয়া হমনে কিয়া ক্যা বুরা কিয়া, কৌন হ্যা বো জিসনে ইয়হাঁ প্যার না কিয়া, উরি হে বাবা, উরি বাবা, উরি উরি বাবা, উরি উরি বাবা, উরি উরি বাবা, বাবা উরি উরি বাবা, উরি উরি বাবা, উরি উরি বাবা, বাবা মই অন্তৰাটো গাই দিওঁ নেকি? গোৱা গোৱা, আৰু মাই নহয় অন্তৰা গাবই লাগে, শুনিবই নালাগে। सारा जहां देखे मकर क्यों हमसे आंखें चुराई, आंखें मेरी कहती है क्या तुझको समझ में न आए, हाय। सारा जहां देखे मगर क्यों हमसे आंखें चुराई, आंखें मेरी कहती है क्या तुझको समझ। নেটৱৰ্ক চাগে 1K অডিয়েঞ্চো হ'ল এণ্ড তেখেতৰ নেটৱৰ্কৰ অসুবিধা অকণ চলি আছিল, হয়তো ফোনো আহিব পাৰে। যদি কোনোবাই লাইভটো চাই পেলাই তেখেতক ফোন কৰি আছে, প্লিজ এতিয়া ফোন নকৰিব, অকণমান দেৰিকৈ ফোন কৰিব। আহা মানসী, আকৌ এবাৰ আহা, উৰি বাবা অন্তৰৰ পৰা শুনিম আমি খবৰ দেই। অ'কে, আই এম এপ্ৰুভিং। दुनिया तो क्या अपवाद का, कुछ है हमको नहीं, अब तो जहां तो साथ है, जीना है हमको वही। प्यार न किया तो सनम जी के क्या किया, कौन है वो जिसने यहाँ प्यार न किया, उरी Hey baba, uri uri baba, uri uri baba, uri uri baba baba, uri uri baba, uri uri baba, uri uri baba baba. Thank you. Kya baat hai, dekho suno, jui hai pale musically related manuh sai ase, par ei uri last je tumi transpose ho jai je note keta, please ei part to akor par gai dia na. যোনটো ট্ৰান্সপোজ হৈ গৈছে যে, প্যার না কিয়া তো সনম জি কে ক্যা কিয়া, কোন হে ও জিসনে ইয়হাঁ প্যার না কিয়া, উরি উরি বাবা, উরি উরি বাবা, উরি উরি বাবা বাবা, উরি উরি বাবা, উরি উরি বাবা, উরি উরি বাবা বাবা। বাহ, কি ধুনীয়া সেন্ডিং নোট, কি ধুনীয়া ডাইনামিকৰ ইউটিলাইজেশ্যন, বাপৰে বাপ, ইটস মিন এ লট। খুব বেছি ধুনীয়া গাইছ আহি পাৰ্ট দুখন, মোৰ ভাল লাগিছে। এণ্ড মই ভাবোঁ দেই, বাপৰে বাপ, এই ছিংগিংটো থাকক সদায় তোমালোকৰ, আৰু এই ছিংগিংটো থাকিলে
অনাগত দিনত রাইজে বহুত বেছি তোমালোকৰ পৰা এক্সপেক্ট কৰিব, হয় নাই? আশা কৰিব তোমালোকৰ পৰা যে তোমালোকৰ মুখত বিভিন্ন ভাষা ভাষী গীত শুনিবলৈ প্ৰয়াস কৰিব, তোমালোকেও কৰি যাবা সেইখিনি কাম, হ'ব? হয় এতিয়া অডিয়েঞ্চক কি ক'বা? আমাৰ হাতত বহুত বেছি সময় নাই, বিহু শুনিবলৈ আছে আৰু এটা তুমি ভাল পোৱা গান এটা শুনিবলৈ আছেই। অডিয়েঞ্চক কি ক'বা? এই পেণ্ডেমিকৰ সময়ত কেনেকে থাকিব লাগে, কি কৰিব লাগে, কি বুলি তুমি ক'বা আৰু অনুৰোধ জনাবা? সকলোকে অনুরোধ জনাইছো যাতে সকলোই নিজে সেফ থাকে, কিয়নো দেখিছে কেনেকুৱা পরিস্থিতি। আগতকে আমি বেছি যেতিয়া বেছি সেফ আছিল তেতিয়া মানে করোনাটো ইমান নাছিলে, মানে ডেঞ্জারাস, এতিয়া যিমান ডেঞ্জার হৈ গৈছে তো এবাৰটো ইমান বেছি ভয়ানক হৈ গৈছে। আমি কিমান মহান মহান ব্যক্তিক আমাৰ মাজৰ পৰা হেৰুৱাই পেলাইছো, খুবই দুখ লগা কথা একদম। আমি কেতিয়াও ভবা নাছিলো ইমান সোনকালে যে ভিতালী বাৰ নিচিনা মানুহক আমি হেৰাই পেলাম। তো সকলে সেফ থাকিব, নিজকে সাবধানে রাখিব, বাহিরলে তেনেকে উলাই না যাব, হ্যান্ড স্যানিটাইজার ইউজ করিব, মাস্ক দুখন দুখন লাগে ব্যবহার করিব, আর যখন ভ্যাকসিন লওয়া নাই সকলে লই লব, কেন আমি স্ট্রং হয়ে থাকিব লাগিব করোনার লগত ফাইট করিব হলে। এতিয়া মানসীৰ এটা ভিডিও চাইছিলো যে খিৰিকীৰ ভিতৰৰ পৰা কোনোবাই কৰোনা টেষ্ট কৰি আছে, মানসীয়ে ভয় খাইছিলে, বহুত ভয় লাগিছে নেকি তেতিয়া? হয়, মই কৈছো যে মই নিজে কৰিম দিয়ক। কিয় দিব বাৰু তেখেতসকলে? কৰোনা টেষ্টটো আচলতে তেনেকুৱা, মই দেখিছো, মোৰ মা ছোৱালীজনী সৰু যে সেইকাৰণে ভয় খাইছে বোলে। তুমি ভেকচিন পাইছা জানো? নাই পোৱা, নাই মোৰ এইজ হোৱা নাই। নাই, মই অতি সোনকালে চাগে মানে 4 বছৰৰ পৰা 18 বছৰ 17 বছৰলৈকে যি যি আছে তেখেতসকলকো দিয়াৰ ব্যৱস্থা এটা লোৱা বুলি গম পাইছো। আই হোপ তুমি তোমাৰ কাৰণেও ভেকচিনটো এপ্ৰুভ হৈ যাওক সোনকালে, তুমি লৈ লোৱা। তুমি আমাৰ কাৰণে বহুত প্ৰয়োজনীয়, অসমৰ বাবে খুব প্ৰেচিয়াছ, তোমাৰ ভইচটো খুব প্ৰেচিয়াছ, বহুতখিনি ৰাইজে বিচাৰিব অনাগত দিনত তোমালোকৰ পৰা, হয়নে? অ'কে, তো এবাৰ এটা বিহু শুনো, চব শুনিলো, হিন্দী শুনিলো, উৰি বাবা শুনিলো, বিহুটো এৰি আমি যাব নোৱাৰোঁ কেতিয়াও, হয় নাই? দিয়া বিহু এটি কোৱা। হয়, ও জানো খপকৈ পৰিলে ও তোমালে
Thank you. ৱেলকাম ইমান ধুনীয়া এইটো এইটো আচলতে ভাৰ্চেছ আগজি ডেট প্ৰত্যেকটো সময়তে প্ৰত্যেকটো চিটুৱেশ্যনতে মানুহখিনিৰ ভইচ ৰেডি থাকে যিকোনো ধৰণৰ গীত গাব দিলে মানুহে খুব ধুনীয়াকৈ সেইখিনি বস্তু চলাই নিয়ে মই সেইটো বস্তুৱে অবজাৰ্ভ কৰিলোঁ যোৱা 1 ঘণ্টাত এণ্ড আই হোপ এই যি চৰ্চা এই যি সাধনা মানসী সদায় একেই থাকক ন থাকিবনে প্ৰেক্টিচ কৰি থাকিবা সদায় এনেকৈ হয় মানে অকণ আগত মই প্ৰেক্টিচ কৰি আছিলোঁ সেইকাৰণে ভইচটো অকণ কপি কপি নিচিনা আছে। এইটো ফ্লাকচুৱেট হৈ থাকে কেতিয়াবা বেছি গাই থাকিলে ভইচটো অকণমান ষ্ট্ৰেচি ষ্ট্ৰেচি হৈ থাকে একো নাই কথা নাই তো যি কি নহওক খুব ভাল লাগিলে মানুহে ইটছ মাই প্ৰিভিলেজ যে এই কম বয়সতে যে ইমান ডাঙৰ এচিভমেণ্ট এটা চুই আহি অহাৰ পিছতো আজি আমাৰ সৈতে ইমান ধুনীয়াকৈ কথা পাতিছা আমিতো ৰিজিয়নেল আমিতো অসমতেই কাম কৰি আছোঁ আমিতো এতিয়ালৈকে বাহিৰত 2-3খন জেগাৰ বাহিৰে অনুষ্ঠান কৰাই নাই গতিকে তোমালোকে এইখিনি বয়সতে ইমানখিনি কাম কৰি আছা আৰু আপুনি হিৰো হয় আপুনি ক'ব নালাগে কি কি ক'ব নালাগে মানে হিৰোয়ে হয় বোলে আপুনি কথা আৰু বেলেগ কি ক'বই নালাগে যে বাহিৰত গৈ কিনে আকৌ কিবা নাই নাই আমাৰ একচুৱেলি ইচ্ছা আছিলে বাহিৰলৈ গৈ কিবা কৰাৰ কিন্তু এতিয়া বয়সো নাই ডাঙৰো হ'লো বয়সো ৰেচপনচিবিলিটি বয়স আছে খুব ভালকে কৰা এণ্ড সদায় ৰেচপেক্ট ভাল পোৱা যি আছে তোমালোকে সদায় একেই থাকিব মোৰ ফালৰ পৰা আৰু যদি কেতিয়াবা ক'ৰবাত কিবা কামত আহো অলৱেজ এই দাদাজনক মনত পেলাবা মই সদায় আছো হ'ব দিয়া এণ্ড ভাল লাগিলে চি ইজ ভেৰি ফাইন এণ্ড থেংক ইউ ওৱান্স এগেইন ডে তোমালোক সুদূৰ মংগলদৈৰ পৰা দৰঙৰ পৰা মোৰ বিয়ালৈ আহিছা আমাৰ বিয়ালৈ আহিছা আৰু বহুত দেৰি থাকিছা সেইটো আটাইতকৈ ভাল লগা কথা তোমাৰ পাপাটো অল টাইম জলি তেখেত খুব ভাল লাগে মা তো একদম চাই টাইপ মই সকলোকে লগ পাইছো ভাইটি কিমান ডাঙৰ হ'ল ভাইটি এটা ক্লাছ 5 পালে তা চুলিখিনি একেই আছেনে চুলিখিনি কাটি দিছা ওকে মানুহে এটা সৰু ভাইটি লকডাউনৰ কাৰণে কাটি দিছা ওকে তো মানুহে যেতিয়াই গুৱাহাটীতে অহা হয় মনত পেলাবা বাৰু মোৰ সৰু প্ৰজাতলৈ আহিব লাগিব ঠিক আছে সব পৰিয়ালে ভাল লাগিলে এণ্ড আপোনাকো বহুত বহুত থেংক ইউ এইটো সুযোগ দিয়াৰ কাৰণে এনেকুৱা টাইমত আমি এনেকে লগ হোৱাই নাছিলো তো আপুনি খুব ধুনীয়া এটা পদক্ষেপ হাতত লৈছে সঁচাকে প্ৰশংসনীয় আৰু এনেকে সদায় আমাৰ কাৰণে ভাল ভাল কামবোৰ কৰি যাওক আপোনাৰ পৰা মানে খুব ভাল ভাল বস্তু আমি এক্সপেক্ট কৰোঁ আৰু চেষ্টা কৰি যাম মোৰ যিখিনি সামৰ্থ্য সামৰ্থ্য অনুযায়ী মই সদায় কৰিবলৈ চেষ্টা কৰিম এণ্ড তোমালোকৰ সহযোগিতা লাগিব এইটো একচুৱেলি ইজ মাই প্ৰিভিলেজ একচুৱেলি তোমালোক যোৱা 3 দিনেই মই যি কেইগৰাকী মোৰ ভগ্নীৰ সৈতে কথা পাতিছো এক চে বৰকাৰে জ্যোতিক চোৱা চাৰেগাঁৱৰ পৰা জি চাৰেগাঁৱৰ পৰা আমাৰ ফাইনেলিষ্ট টপ 5 প্ৰতীক্ষা চাৰেগাঁৱৰ পৰা চেলেঞ্জ 2018-19 তেখেত ফাইনেলিষ্ট তুমি উইনাৰ গতিকে ইটছ মাই প্ৰিভিলেজ মই শিকিছো বহুতখিনি কথা তোমালোকৰ পৰা দেই দিয়া বা সদায় এনেকে আমাক সাপোর্ট কৰি যাব আৰু সদায় আশীর্বাদ কৰি যাব আৰু যিসকলে চাই আছে সকলোকে বহুত বহুত থ্যাংক ইউ সো মাচ কাৰণ ইমান ব্যস্ততাৰ মাজতো আপোনালোকে আমাক এনেকে টাইম দিছে চাইছে সো সদায় এনেকে মৰম কৰি যাব আশীর্বাদ কৰি যাব যাতে আৰু আগুৱাই যাব এণ্ড এটা কথা মানসী তোমাৰ তো ইউটিউব চেনেল আছে নিজ এই কমেন্ট বক্সত সকলোৱে তো তোমাক তোমাৰ গান ভাল পাইছে তোমাৰ এপ্ৰিচিয়েট কৰি আছে তোমাক তোমাৰ ইউটিউব চেনেলৰ লিংকটো তুমি কমেন্ট বক্সত দি দিবা হ্যাঁ তেতিয়া তোমার ইউটিউব চ্যানেলে গৈ সকলে মই ট্যাগ করা প্রোফাইল তো তোমারই প্রোফাইল হয় তেতিয়াহলে সেই প্রোফাইল তো পাবই তোমার হাতে কথা পাতিব পাৰিব তোমার প্রোফাইল তো মই ট্যাগ করে দিছো আৰু মই ইউটিউবত আছো মানসী সহৰিয়া মিউজিক্যাল বুলি মানসী সহৰিয়া মিউজিক্যাল টাইপ কৰিলে আহি যাব মানসী ডাঙৰ হল ভাল লাগিছে দিয়া দে থ্যাংক ইউ বাই গুড নাইট মৰম দিবা সেৱা জনাবা মা দেউতালে মোৰ ফালৰ পৰা বাই আপুনি ভালে থাকক থ্যাংক ইউ থ্যাংক ইউ মানিশ বাই সো এখেত আছিল মানসী মোৰ ভগ্নী যোৱা 3 দিনে মোৰ 3গৰাকী ভগ্নীক আপোনালোকে দেখিলে কিন্তু এতিয়া বাজিছে 9 আৰু 9:05 প্ৰায় মই লাইভ ছেশ্যনটো কাটিব লাগিব আদাৰৱাইজ বন্ধ হৈ যাব নিজে নিজে অকণ বেটাৰীটো ল' হৈ আছে সো কম পাৱাৰ বেংকটো এড কৰিলোঁ ইন দ্য মিন টাইম ঋতৃষা শৰ্মা অসমৰ এটা চিনাকি নাম ঋতৃষা শৰ্মাৰ বিষয়ে আপোনালোকে সকলোৱে জানে ঋতৃষা শৰ্মাৰ গীত আজি আপোনালোকে শুনিব পাৰিব এই লাইভ ছেশ্যনটোৰ জৰিয়তে
সো মানসী চহৰীয়াৰ লগত যি লাইভ সেশ্যন আছিল ইয়াতে অন্ত পেলাইছোঁ। আহি আছো 5 মিনিটৰ পিছত, যিসকল লোক এতিয়া চাই আছে 1.1 কে পিপল, এৰিবলৈ মন নাছিল কিন্তু উপায় নাই, এৰিব লাগিব। ঋতৃষা যদি আছে চেষ্টা, কিন্তু মই জানো 1.5 আৱাৰ যিটো বন্ধ হৈ যাব, আমাৰ চেশ্যনটো আধা আধা হৈ যাব। চ' এবাৰ কাটিছোঁ, আপোনালোক ক'লৈকো গুচি নাযাব, আৰু 5 মিনিটৰ পিছত আই এম কামিং বেক। থেংক ইউ মানসী ওয়ান্স এগেইন, খুব ভালকে থাকা, সংগীত চর্চা সদায় এনেকে চলি যাও। আহি আছো 5 মিনিটৰ পিছত, থেংক ইউ।